নমস্কাৰ আপোনালোক সকলোকে আমাৰ এই ইউটিউব চেনেল ষ্টাডি লেবলৈ স্বাগতম জনাইছোঁ আজি আমি অসমৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ লগতে আছাম পুলিচৰ বাবে প্ৰয়োজনীয় প্ৰশ্নসমূহ আলোচনা কৰিম আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে হু ইজ নৌন এজ অগ্নিকবি অগ্নিকবি বুলি কাক কোৱা হয় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে কমলাকান্ত ভট্টাচাৰ্য কমলাকান্ত ভট্টাচাৰ্যক অগ্নিকবি বুলি কোৱা হয় নেক্সট কুৱেশ্যন অসম কেশৰী বুলি কাক জনা যায় অপশ্যনৰ ভিতৰত ক্ষুদ্ৰ উত্তৰটো হৈছে অম্বিকাগিৰি ৰায়চৌধুৰী অম্বিকাগিৰি ৰায়চৌধুৰীক অসম কেশৰী বুলিও জনা যায় নেক্সট কুৱেশ্যন বৰদৈশীলা বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে জুনুমণি শইকীয়া জুনুমণি শইকীয়াক বৰদৈশীলা বুলিও জনা যায় নেক্সট কুৱেশ্যন অসমৰ অতীন্দ্ৰীয়বাদী কবি বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নলিনীবালা দেৱী নলিনীবালা দেৱীক অসমৰ অতীন্দ্ৰীয়বাদী কবি বুলিও জনা যায় ইতিহাস ৰত্ন বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে বেণুধৰ শৰ্মা বেণুধৰ শৰ্মাক ইতিহাস ৰত্ন বুলিও জনা যায় নেক্সট কুৱেশ্যন অসমৰ ব্যাস বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰাম সৰস্বতীক ৰাম সৰস্বতীক অসমৰ ব্যাস বুলিও জনা যায় নেক্সট কুৱেশ্যন অসমৰ গৌৰৱ বুলি কাক কোৱা হয় বা অসম গৌৰৱ বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে হেমবৰুৱা হেমবৰুৱাক অসম গৌৰৱ বুলি জনা যায় নেক্সট কুৱেশ্যন উপন্যাস সম্ৰাট বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰজনীকান্ত বৰদলৈ ৰজনীকান্ত বৰদলৈক উপন্যাস সম্ৰাট বুলিও কোৱা হয় নেক্সট কুৱেশ্যন জ্ঞান মালিনীৰ কবি বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে মফিজুদ্দিন আহমেদ হাজৰিকা মফিজুদ্দিন আহমেদ হাজৰিকাক জ্ঞান মালিনীৰ কবি বুলি জনা যায় নেক্সট কুৱেশ্যন ইন্দ্ৰধনুৰ কবি বুলি কাক জনা যায় অপশ্যনৰ ভিতৰত ক্ষুদ্ৰ উত্তৰ হৈছে ডিম্বেশ্বৰ নেউগ ডিম্বেশ্বৰ নেউগক ইন্দ্ৰধনুৰ কবি বুলি জনা যায় নেক্সট কুৱেশ্যন অসমৰ জননায়ক বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে দেৱেশ্বৰ শৰ্মা দেৱেশ্বৰ শৰ্মাক অসমৰ জননায়ক বুলিও জনা যায় নেক্সট কুৱেশ্যন অসমৰ হিতৈষী বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে মানিকচন্দ্ৰ বৰুৱা মানিকচন্দ্ৰ বৰুৱাক অসমৰ হিতৈষী বুলি জনা যায় নেক্সট কুৱেশ্যন অসমৰ কবিতা কোঁৱৰ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে অম্বেশ্বৰ চেতিয়া ফুকন অম্বেশ্বৰ চেতিয়া ফুকনক অসমৰ কবিতা কোঁৱৰ বুলিও জনা যায় নেক্সট কুৱেশ্যন কৰ্মবীৰ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে নবীন চন্দ্ৰ বৰদলৈ নবীন চন্দ্ৰ বৰদলৈক কৰ্মবীৰ বুলি জনা যায় নেক্সট কুৱেশ্যন গীতিকবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে পাৰ্বতী প্ৰসাদ বৰুৱা পাৰ্বতী প্ৰসাদ বৰুৱাক অসমৰ গীতি কবি বুলিও কোৱা হয় নেক্সট কুৱেশ্যন কৰ্মযোগী বুলি কাক জনা যায় অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে ভবেন্দ্ৰনাথ শইকীয়া ভৱেন্দ্ৰনাথ শইকীয়াক কৰ্মযোগী বুলিও জনা যায় নেক্সট কুৱেশ্যন কলংপৰীয়া কবি বুলি কাক কোৱা হয় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে দেৱকান্ত বৰুৱা দেৱকান্ত বৰুৱাক অসমৰ কলংপৰীয়া কবি বুলি জনা যায় নেক্সট কুৱেশ্যন কলাগুৰু বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে বিষ্ণুপ্ৰসাদ ৰাভা বিষ্ণুপ্ৰসাদ ৰাভাক অসমৰ কলাগুৰু বুলিও জনা যায় নেক্সট কুৱেশ্যন কাব্যভানু বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে হেম বৰুৱা হেমবৰুৱাক কাব্যভানু বুলিও জনা যায় নেক্সট কুৱেশ্যন কাব্য ভাৰতী বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে ধৰ্মেশ্বৰী দেৱী বৰুৱাণী ধৰ্মেশ্বৰী দেৱী বৰুৱাণীক কাব্য ভাৰতী বুলি জনা যায় নেক্সট কুৱেশ্যন গোলাপী জামুৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে নীলমণি ফুকন নীলমণি ফুকনক গোলাপী জামুৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন জগতগুৰু বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে শ্ৰীমন্ত শংকৰদেৱ শ্ৰীমন্ত শংকৰদেৱক জগতগুৰু বুলিও জনা যায় নেক্সট কুৱেশ্যন জীৱনশিল্পী বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালাক জীৱনশিল্পী বুলি জনা যায় নেক্সট কুৱেশ্যন জেংৰাইৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে অজিত বৰুৱা অজিত বৰুৱাক জেংৰাইৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন তত্ত্বভূষণ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰটো হৈছে ৰাজমোহন ৰা নাথ ৰাজমোহন নাথক তত্বভূষণ বুলিও জনা যায় নেক্সট কুৱেশ্যন তপোৱনৰ কবি বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে অতুল চন্দ্ৰ হাজৰিকা অতুল চন্দ্ৰ হাজৰিকাক তপোবনৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন ত্যাগবীৰ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ বৰুৱাক ত্যাগবীৰ বুলিও জনা যায় নেক্সট কুৱেশ্যন দানবীৰ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে ৰাধানাথ খন্দিকৈ ৰাধানাথ খিকৈক দানবীৰ বুলি জনা যায় দেশভক্ত বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে তৰুণৰাম ফুকন তৰুণৰাম ফুকনক অসমৰ দেশভক্ত বুলিও জনা যায় নেক্সট কুৱেশ্যন দেশ প্ৰাণ বুলি কাক জনা যায় অপশ্যনৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে লক্ষ্মীধৰ শৰ্মা লক্ষ্মীধৰ শৰ্মাক দেশপ্ৰাণ বুলিও জনা যায় নেক্সট কুৱেশ্যন ধিং এক্স এক্সপ্ৰেছ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে হিমা দাস হিমা দাসক ধিং এক্সপ্ৰেছ বুলি জনা যায় নেক্সট কুৱেশ্যন ধৱানী কবি বুলি কাক কোৱা হয় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে বিনন্দ চন্দ্ৰ বৰুৱা বিনন্দ চন্দ্ৰ বৰুৱাক ধৱনী কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন নটসূৰ্য বুলি কাক কোৱা হয় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে ফণী শৰ্মা ফণী শৰ্মাক নাটসূৰ্য বুলিও জনা যায় নেক্সট কুৱেশ্যন নাট্য প্ৰভাকৰ বুলি কাক কোৱা হয় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে সত্যপ্ৰসাদ বৰুৱা সত্যপ্ৰসাদ বৰুৱাক নাট্য প্ৰভাকৰ বুলিও কোৱা হয় নেক্সট কুৱেশ্যন নিজৰাৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ধ উত্তৰ হৈছে খৈলধৰ ৰাজখোৱা খৈলধৰ ৰাজখোৱা নিজৰাৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন পথাৰৰ কবি বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰাম গগৈ ৰাম গগৈক পথাৰৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন পণ্ডিত প্ৰবৰ বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে কৃষ্ণকান্ত সন্দিকৈ কৃষ্ণকান্ত সন্দিকৈক পণ্ডিত প্ৰবৰ বুলিও কোৱা হয় নেক্সট কুৱেশ্যন পাপৰীৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে গণেশ চন্দ্ৰ গগৈ গণেশ চন্দ্ৰ গগৈক পাপৰিৰ কবি বুলি জনা যায় নেক্সট কুৱেশ্যন প্ৰকৃতি কবি বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে ৰঘুনাথ চৌধুৰী ৰঘুনাথ চৌধুৰীক প্ৰকৃতি কবি বুলিও জনা যায় আৰু তেওঁক বিহগী কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰ হৈছে চন্দ্ৰকুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালাক প্ৰতিমাৰ খনিকৰ বুলিও কোৱা হয় নেক্সট কুৱেশ্যন ফুলনিৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে পদ্মধৰ চলিহা পদ্মধৰ চলিহাক ফুলনিৰ কবি বুলিও জনা যায় নেক্সট কুৱেশ্যন বকুল বনৰ কবি বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে আনন্দ চন্দ্ৰ বৰুৱা আনন্দ চন্দ্ৰ বৰুৱাক বকুল বনৰ কবি বুলি জনা যায় নেক্সট কুৱেশ্যন বন কোঁৱৰ বুলি কাক জনা যায় ইয়াৰ ক্ষুদ্ৰ উত্তৰ হৈছে আনন্দীৰাম দাস আনন্দীৰাম দাসক বন কোঁৱৰ বুলিও জনা যায় নেক্সট কুৱেশ্যন বন ফুলৰ কবি বুলি কাক জনা যায় ইয়াৰ শুদ্ধ উত্তৰ হৈছে যতীন্দ্ৰনাথ দুৱাৰা যতীন্দ্ৰনাথ দুৱাৰাক বন ফুলৰ কবি বুলিও জনা যায় এই কুৱেশ্যনসমূহৰ পি ডি এফ আমি ডেছক্ৰিপশ্যনৰ লিংকত আপলোড কৰিছোঁ আপোনালোকে যদি পি ডি এফ বিচাৰে তেন্তে ডেছক্ৰিপশ্যনৰ লিংকত গৈ ডাউনলোড কৰি ল'ব পাৰে ধন্যবাদ আজিৰ কাৰণে ইমানেই আকৌ আমি লগ পাম নতুন ভিডিঅ'ত নতুন টপিকৰ সৈতে